নমস্কাৰ টাইমেটৰ প্ৰতিগৰাকী দৰ্শকক এই মুহূৰ্তত দিব বিচাৰিছো এটা বিগ ব্ৰেকিং নিউজ। কাইলৈ পুৱা 9 বজাৰ পৰা খোলা হ'ব সুৰা বিপণী। টাইমেটৰ প্ৰতিগৰাকী দৰ্শকক দিব বিচাৰিছো এটা বিগ ব্ৰেকিং নিউজ। কাইলৈ পৰা 9 বজাত খুলিব পাৰিব সুৰাৰ বিপণী। আবকাৰী বিভাগে জাৰি কৰিছে নতুন নিৰ্দেশনা। সামাজিক দূৰত্ব কোভিড প্ৰটকল মানি চলাৰ আহ্বান জনাইছে আবকাৰী বিভাগে। জনসমাগমৰ পৰা বিৰত থাকিবলৈ আহ্বান আবকাৰী বিভাগৰ। অতিৰিক্ত আবকাৰী আয়ুক্তই জাৰি কৰিছে এই জাননী। কাইলৈৰ পৰা 9 বজাত খুলিব পাৰিব সুৰাৰ বিপণী। এই জাননী জাৰি কৰিছে আবকাৰী বিভাগে। টাইমেটৰ প্ৰতিগৰাকী দৰ্শকক এই মুহূৰ্তত দিব বিচাৰিছো এটা বিগ ব্ৰেকিং নিউজ। আবকাৰী বিভাগে জাৰি কৰিছে এক নতুন নিৰ্দেশনা। কাইলৈ পুৱা 9 বজাৰ পৰা খুলিব পাৰিব সুৰা বিপণী। জনসমাগমৰ পৰা বিৰত থাকিবলৈ আহ্বান আবকাৰী বিভাগৰ। অতিৰিক্ত আবকাৰী আয়ুক্তই জাৰি কৰিছে জাননী। টাইমেটৰ প্ৰতিগৰাকী দৰ্শকক দিব বিচাৰিছো এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ। কাইলৈ পুৱা 9 বজাৰ পৰা খুলিব পাৰিব সুৰাৰ বিপণী। আৰু আবকাৰী বিভাগে জাৰি কৰিছে নতুন নিৰ্দেশনা। ইতিমধ্যে আমি এক বাতৰি প্ৰকাশ কৰিছিলো যে আবকাৰী বিভাগে পুৱা 11 বজাৰ পূৰ্বে সুৰাৰ বিপণী খোলাৰ চিন্তা চৰ্চা কৰি আছে আৰু ইতিমধ্যে জাৰি কৰিছে এক নতুন নিৰ্দেশনা যে পুৱা 9 বজাৰ পৰা খুলিব পাৰিব সুৰাৰ বিপণী। অতিৰিক্ত আবকাৰী আয়ুক্তই জাৰি কৰিছে জাননী। আৰু সকলোকে সামাজিক দূৰত্ব আৰু কোভিড প্ৰটকল মানি চলাৰ বাবে আহ্বান জনাইছে আবকাৰী বিভাগে। আৰু আবকাৰী বিভাগে জাৰি কৰিছে নতুন নিৰ্দেশনা যে কাইলৈৰ পৰা 9 বজাত খুলিব পাৰিব সুৰাৰ বিপণী। আবকাৰী বিভাগৰ অতিৰিক্ত আবকাৰী আয়ুক্তই জাৰি কৰিছে এই জাননী। টাইমেটৰ প্ৰতিগৰাকী দৰ্শকক জনাব বিচাৰিছো এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ যে সুৰাৰ বিপণীসমূহ, ৰাজ্যৰ যিসমূহ সুৰাৰ বিপণী আছে, সেইসমূহ পুৱা 9 বজাৰ পৰা খুলিব পাৰিব। ইতিমধ্যে আমি এক বাতৰি প্ৰকাশ কৰিছিলো যে 11 বজাৰ পূৰ্বে ৰাজ্যত সুৰাৰ বিপণী খোলাৰ চিন্তা চৰ্চা কৰিছে আবকাৰী বিভাগে আৰু কিছু মুহূৰ্তৰ পিছতে এই জাননী জাৰি কৰিছে আবকাৰী বিভাগে, য'ত কোৱা হৈছে যে পুৱা 9 বজাৰ পৰা খুলিব পাৰিব সুৰাৰ বিপণী। আৰু সামাজিক দূৰত্ব কোভিড প্ৰটকল মানি চলাৰ বাবে আহ্বান জনাইছে আবকাৰী বিভাগে। তদুপৰি জনসমাগমৰ পৰা বিৰত থাকিবলৈ আহ্বান জনাইছে আবকাৰী বিভাগে। টাইমেটৰ প্ৰতিগৰাকী দৰ্শকক দিব বিচাৰিছো এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ। কাইলৈৰ পৰা 9 বজাত খুলিব পাৰিব সুৰাৰ বিপণী আৰু আবকাৰী বিভাগে জাৰি কৰিছে এই নতুন নিৰ্দেশনা। তদুপৰি সামাজিক দূৰত্ব আৰু কোভিড প্ৰটকল মানি চলাৰ বাবে আহ্বান জনাইছে আবকাৰী বিভাগে।